এই মুহূৰ্তত অসম জুৰে দৰ্শকসকলক দিবলৈ লৈছোঁ এটা বিগ ব্ৰেকিং নিউজ। হোজাই জিলাৰ মোৰাজাৰত বৃহৎ পৰিমাণে চোৰাং গৰু ভৰ্তি এখন ট্ৰাক জব্দ। মোৰাজাৰকে নিশা জব্দ কৰে 45টাকৈ চোৰাং গৰুসহ AS01DD6647 নম্বৰৰ এখন বাৰচকীয়া ট্ৰাক। ট্ৰাকখনৰ চালকসহ গৰু চিণ্ডিকেটৰ লগত জড়িত থকা 3জন লোককো সোধপোছৰ বাবে আটক কৰে মোৰাজাৰক্ষীয়ে। আটকাধীন কেইজন হৈছে ক্ৰমে ট্ৰাক চালক ইমৰুল কাছাৰ, হেণ্ডিমেন মুকুতা হুছেইন লস্কৰ কাছাৰ, আব্দুল করিম চৌধুৰী বজাৰ মোৰাজাৰ, আৰিফুদ্দিন পূব জাৰণী মোৰাজাৰ। পুনৰবাৰ অসম টুডে দৰ্শকসকলক জনাইছোঁ, হোজাই জিলাৰ মোৰাজাৰত বৃহৎ পৰিমাণৰ চোৰাং গৰু ভৰ্তি এখন ট্ৰাক জব্দ। মোৰাজাৰকে নিশা জব্দ কৰে 45টাকৈ চোৰাং গৰুসহ AS01DD6647 নম্বৰৰ এখন বাৰচকীয়া ট্ৰাক। ট্ৰাকখনৰ চালকসহ গৰু চিণ্ডিকেটৰ লগত জড়িত থকা 3জন লোককো সোধপোছৰ বাবে আটক কৰে মোৰাজাৰক্ষীয়ে। আটকাধীন কেইজন হৈছে ক্ৰমে ট্ৰাক চালক ইমৰুল কাছাৰ, হেণ্ডিমেন মুকুতা হুছেইন লস্কৰ কাছাৰ, আব্দুল করিম চৌধুৰী বজাৰ মোৰাজাৰ, আৰিফুদ্দিন পূব জাৰণী মোৰাজাৰ। হোজাইৰ পৰা হেলাল আহমেদ, অসম টুডে'।